राजकन्या राज आख्याने तोलपार लगाइछे अहम कपनी दिसपुर आरक्षी थाना तो राजकन्यार कु आख्याने विपदत पेलाइछे जीएनआरसी पंचतारका होटेल ताज भिभांताको मुखर मात हेराइछे ज्येष्ठ चिकित्सक नवनील बरुवार विगत तीन धरी दिसपुर आरक्षी माराथन जेरा जीएनआरसी ज्येष्ठ चिकित्सक नवनील बरुवाक जार फलत एतिया जीएनआरसी अचल अवस्था नवनील बरुवार दायित्व थका बहु रोगी एतिया विपदत रोगी आहिसे आरु घूरी गैछे आशंकत भुगिछे 34 रोगी 55 ओपीडी रोगी घूरी गैछे चिकित्सक नवनील बरुवाक नापाय चिकित्साधीन अवस्था 34 रोगी एतिया हाहाकार अवस्था यारे आईसीयूत आसे 19 सेमी आईसीयूत 4 इफाले केबिनत आसे 11 रोगी लेट नाइट पार्टी करी राजपथत सन्त्रासर सृष्टि करा एगराकी राजकन्या बरुवाक रक्षणाबेक्षण दियार अभियोगत विगत तीन दिन धरी दिसपुर आरक्षीर माराथन जेरात चिकित्सक नवनील बरुवा तीन दिने 10-12 जोरा जेरार सम्मुखीन हैछे नवनील बरुवा आरक्षीर माराथन जेरात नवनील बरुवाय घटाइछिल आन एक विस्फोरण नाम लैछिल आरक्षी संचालक प्रधान भास्कर ज्योति महंतर और तार पाछते घटनात आहिछिल नतुन मोड़ 11 समय टेलीफोनिक वार्तालाप हैछिल डिजिपी और चिकित्सक नवनील बरुवार मजत प्रसंग राजकन्या बरुवा तारीख 4 सेप्टेम्बर दरअसलते सेदिना टेलीफोनिक वार्तालापत 11 समय की कथा आलोचित हैछिल सेई कथा आजिओ सन्देहजनक भावे धूसर आनहाते नवनील बरुवार स्वीकारोक्तिर पाछते डिजिपि भास्कर ज्योति महंतर स्पष्टीकरण आसिल एई धरणर छोवालीगराकी जिगराकीये मद खाय गाड़ी चलाय कारबार जीवन आशंका करुवा आरु कारबार उपरि गाड़ी चलाय दिया जितु कथा तार सन्दर्भत एटा विशेष खबरे आमार दृष्टि आकर्षण करिछे विशेषके नवनील डक्टर नवनील बरुवाय डिजिपिर लगत आलोचना करिछे कथा पातिछिले বুলি এটা তাত কোৱা হৈছে তাত কোৱা হৈছে যে ডিজিপিয়ে লগত কি কথা পাতিছিলে আৰু আইচিইউ ভৰ্তি কৰাৰ আগতে ডিজিপিৰ লগত কথা পাতিছিলে এই ধৰণে কৰি এনেকুৱা এটা পৰিৱেশ এটা গঠন হৈ গৈছে যাতে এনেকুৱা যেন দেখাইছে যে ইয়াত পুলিচৰ সকলোখিনি মানুহ এই গোটেই ষড়যন্ত্ৰটোত ইনভলভ হৈ আছে এনেকৈ ধৰণৰ কিন্তু দৰাচলতে বস্তুটো এনেকুৱা তাকে আমি ক্লাৰিফাই কৰি দিব বিচাৰিছোঁ সেইটো হ'ল যে নবনীল বৰুৱা ডক্টৰ নবনীল বৰুৱা মোক ফোন কৰাটো হয় 4 তাৰিখৰ দিনা তেখেতে এটা টেক্সট SMS কৰিছিলে মোলৈ কিবা বিশেষ কথা আছে মই চাব নোৱাৰিলোঁ বহুত দেৰি পিছত কথা পতা হ'ল তেতিয়া তেখেতে মোক ক'লে যে এই ছোৱালীজনীৰ কথা ক'লে এনেকৈ হ'ল আমাৰ ইয়াত এডমিশ্যন লৈছে আৰু মোৰ তত্ত্বাৱধানতে বৰ্তমান আছে আপোনালোকে তেওঁক এৰেষ্ট কৰিব নেকি সেই বুলি সুধিছিলে তেতিয়া মই স্পষ্ট ভাষাত কওঁ হয় তেওঁক এৰেষ্ট কৰিম কাৰণ আমাৰ পুলিচৰ নিম্ন বৰ্গৰ কিছুমান মানুহৰ দুখৰ কাৰণে এই মানে তেওঁ ওলাই যাব পাৰিলে গতিকে ডেফিনেটলি আমি তেওঁক এৰেষ্ট কৰিবলৈ গৈ আছোঁ কিন্তু এই স্পষ্টীকৰণৰ পাছতো কোনোবাখিনিত যেন ৰৈ যায় এক বৃহৎ প্ৰশ্নবোধক যদি ৰাজকন্যা বৰুৱাক আইচিইউত ৰখাৰ অনুমতি দিয়াই নাছিল ডিজিপি ভাস্কৰ জ্যোতি মহন্তই তেন্তে অন্য কি উপদেশ দিছিল কিয়নো ফোনযোগে হোৱা বাৰ্তালাপৰ কথা ডিজিপি ভাস্কৰ জ্যোতি মহন্তই নিজেই স্বীকাৰ কৰিছে যদি ফোনযোগে ৰাজকন্যাৰ চিকিৎসা আৰু গ্ৰেপ্তাৰ কৰা প্ৰসংগত আলোচনা হৈছিলেই তেনেহলে সেইদিনাই কিয় গ্ৰেপ্তাৰ নহ'ল সুৰাৰ ৰাগিত মাতাল হৈ ৰাজপথত উদ্ভণ্ডালি কৰা ৰাজকন্যা বৰুৱাক আছে নেকি আৰু কিবা ৰহস্য ইফালে পলমকৈ হ'লেও মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশত আৰক্ষীৰ চকু পৰিল তাজ ভিভান্তাৰ ওপৰতো তাজ ভিভান্তালৈ আৰক্ষীৰ কাৰণ দৰ্শোৱাৰ জাননী সময়সীমা 24 বিচাৰিছে CCTV ফুটেজ উপস্থিত থকা হাই প্ৰফাইল ব্যক্তিৰ নামৰ তালিকা তেওঁ ক'লে যে এটা কথা তেখেতৰ অলপ ছেল্ফ হাৰ্ম টেণ্ডেঞ্চি আছে ছুইচাইডেল টেণ্ডেঞ্চি আছে গতিকে আপোনালোকে কাইণ্ডলি
এৰেষ্ট কৰিলেও যাতে সাৱধানতাখিনি লয়। আমি তেতিয়া মই কওঁ যে সেইটো কৰা হ'ব, কিংবা আই চি ইউত থৈছে নে ক'ত থৈছে কেনেকুৱা কৰিছে সেইবিলাকৰ বিষয়ে আমাৰ আলোচনা হোৱা নাই, কেৱল সেইখিনি কথা পতা হৈছে। আৰু তাকে লৈ পেলাই মই সেইদিনা আহি পেলাই আমাৰ স্পেচিয়েল ডিজি ল' এণ্ড অৰ্ডাৰৰ লগত আলোচনা কৰিছিলোঁ, কৰি পেলাই আমি কৈছোঁ যে এনেকৈ ধৰণৰ ফোন আহিছে আৰু এই ধৰণৰ চেল্ফ ফাৰ্মৰ কথা কোৱা হৈছে। তাৰপিছত আমি যিখিনি শুধৰণি কৰিবলগীয়া আছিলে পুলিচৰ আৰম্ভণি পৰ্যায়ত যিখিনি ভুল আছিলে সেইখিনি সন্দৰ্ভত শুধৰণি কৰিবলগীয়া ব্যৱস্থাখিনিৰ কথা আমি পাতিছিলোঁ। আৰু পিছত মই চিটি পুলিচৰ বিভিন্ন বৰ্গৰ বিষয়াক কৈছিলোঁ, আমি দিহা দিছিলোঁ। আনহাতে আজি তৃতীয় দিনা নবনীল বৰুৱাৰ বিৰুদ্ধে চলা জেৰাৰ অন্তত গ্ৰেপ্তাৰ হয় নবনীল বৰুৱা। এ চি পি হিমাংশু দাস আৰু তদন্তকাৰী বিষয়া যোগানন্দ বড়োই চলাইছিল মাৰাথন জেৰা। পৰৱৰ্তী সময়ত আৰু বহু ভদ্ৰ আভিজাত্যৰ মুখা খোল খোৱাৰ সম্পূৰ্ণ সম্ভাৱনা। ভিডিঅ' জাৰ্ণেলিষ্ট জয়ন্তৰ সহযোগত হীৰকজ্যোতি ডেকাৰ ৰিপৰ্ট, ঈশান নিউজ।